নমস্কাৰ বন্ধুসকল, বহুত দিন ভিডিঅ' আপলোড কৰা নাই। চ' মই মানে যিটো লেপটপত এডিট কৰোঁ সেইটো লেপটপত ভাইৰাছ সোমালে, সেইটো কাৰণে বেয়া হ'ল, সেইটোতে এডিট কৰিব নোৱাৰোঁ। গতিকে উপায় নাপায় কাইণ্ডমাছ ষ্টাৰতে এডিট কৰিছোঁ আৰু। এইটো ভিডিঅ'ত মিউজিক চিউজিক একো নাই, একদম ৰ ভিডিঅ', একদম বৰিং টাইপৰ। যিমান কণলৈকে আমনি লাগে সিমান কণলৈকে চাওঁ বুলি আশা কৰিলোঁ। ধন্যবাদ। এইখন আছে মেইন গেটখন। গোটেই বৰষুণে অৱস্থা নোহোৱা কৰি দিলে, এইবোৰ গোটেই পানী পানী। এইফালে আছে কেণ্টিনটো, তাৰপিছত এইটো মঞ্চটো, এইটো সেইফালে গীতাঞ্জলি বা আৰু বোবাই তাত পতাকা উত্তোলন কৰা বেদীটো চাই আছে অলপ ডিজাইনবোৰ। সেইজন বাহুবলী, এইজনী গীতাঞ্জলি, আৰু এইটো মঞ্চ ইয়াত, এইবোৰ বিচনা পাৰি দিছে, এইবোৰ শুব মানুহবোৰ ইয়াত। হাঁহি দিয়ক, হাঁহিব নোৱাৰো, হিহি কৈ দিয়ক। এতিয়া আমি যাম গোলাঘাটলৈ। এই অনুষ্ঠানৰ যিখন আলোচনী উলিয়াইছে সেইখন মানে আমাক উলিয়াবলৈ দিছিলে, আমি প্ৰিণ্টিঙৰ কামটো গোলাঘাটত দিছিলোঁ। চ' এতিয়া সেইখন আনিবলৈ যাম। গাইজ, কিতাপখন এইখন বিদ্ৰোহ সুবাক বুলি। এইখন মানে অকল দুদিনত প্ৰিণ্ট আউট কৰি কমপ্লিট কৰিছে, বাইণ্ডিং চাইণ্ডিং কৰি মেলি চব। চ' একদম কম টাইম পালে, সেইটো কাৰণে অলপ প্ৰব্লেম হ'ল আৰু। এইবোৰ অলপ বেছি ডাৰ্কনেছ আহিলে এইখন আমাৰ স্কুলখন। এইখন প্ৰগত জাতীয় বিদ্যালয়, এইখনত মই আগতে পঢ়িছিলোঁ একচুৱেলি। চ' ইমানেই, এতিয়া পালোহি এখন উন্মোচন কৰিব, এতিয়া তালৈ যাওঁ। এই অঞ্চলৰ অগণন ভক্ত আৰু ৰাইজৰ সমাগমে এই বিদুৰ বাম পথাৰ সমন্বয় কৰি। তো গাইজ, ঘৰ পালোহি, এতিয়া ফটাফট ভাত খাওঁগৈ। ভাত খাই পেলাইনি বিক্ৰম আহিব, তাৰপৰা অলগালগ স্কুল যাম। মই মাজত দুদিন নিম বুলি, অ' হেলমেট নাই নহয়, দুদিন নিম বুলি স্কুল আহিবি নেকি? আন্ধাৰ হৈ গ'লো যে, মোৰ আন্ধাৰ হোৱাই হয় টাইম পোৱা নাই, আন্ধাৰ গোটেইকেইটাই গৈ আছো। এইখন স্কুলখন আমাৰ, এইজন ছাৰ। এইখন মেইন গেটখন, আমি ইফালেদি সোমাওঁ সদায়। এইটো অফিচটো, দেন এইবোৰ ইয়াত গাড়ী চাই থয়, সেইফালে চাইকেল থয়, এয়া আজি প্ৰতিষ্ঠা দিৱস। এনেই আৰু থুলমূলকৈ সোঁফালে ডেপজিট, বাওঁফালে বিক্ৰম, বনাই আছে মানে এইটো স্কুলখন হৈছেগৈ আৰু।
বলক আগফালে যাও আমি ক্লাছ কৰিছিলোঁ হেৰিত নাইনটিনত এয়া আমাৰ ওপৰলৈ উঠি যোৱা ৰাস্তাটো এইটো অ' এইবোৰ বনাই থৈছে আঁকি মেলি এখন বোৰ্ড এখন চকী এনেকৈ অঁ আৰু এইটো আমাৰ ফেভৰেট জেগাটো আড্ডা মই ঘৈণত গোটেইকেইটা কথা পাতি আছে প্ৰিয়ম বোলাটো ক'বই নহয় হাঁহি হাঁহি মোৰ মুখত বহি লৈছে এইটো সেইটো পাগলে আৰু সেইটো বলিয়াটো এনেই ওলাইছিলে সেইটো পাগল পোৱালি বৈ এইকেইটা আমাৰ যুগত বনোৱাই হয় সেইকেইটা আমিয়ে দিছিলোঁ আমাৰ যখন আমি দিছিলোঁ কি কৰি আছে ভালে আছে ভাল ভাল অঁ চাহত তাত আছেগৈ নি অকলে অকলে 56,000 এইজনী মধুস্মিতা দীক্ষিতা আৰু এজনী উপাসনা সেইফালে ৰঞ্জন ছাৰ পালেহি আৰু আমাৰ চম্পক দা ক'ত গ'ল সেই লাজ কৰিলে ক'ব এইকেইজন বহি আছে জকাকিটা চাইকেলত যে আনিছিলে প্লাষ্টিক বহীটো মেলিয়ে বহীটো মেলিয়ে কি লিখিছা দুবৰি বন দুবৰি বন মধুস্মিতা বিতুপন এইটো মোৰ নামটো এইটো এটা ঋতুৰাজ তাৰপিছত আৰু এজনী মধুস্মিতা এজনী দিজা আমাৰ লগৰ আছিলে ঋতুৰাজ মহন্ত এইটো নহয় আমাৰ ফটো চটো নাই যাওঁগে বাই বাই মই খামহে আৰু একো নোখোৱাও মাৰি দে
I'm going to go to the next one. I'm going to go to the next one.